It's like the second heaven. Good morning everyone and welcome back to my YouTube channel. So আজি 6 September and আজি গৈ আছো মেঘালয় লাইটলুম. So মোৰ লগত আৰু দুই এজন so চাও কোন কোন যায় নাও খানাপাৰা পেছি ওয়াকিং জনত যাও তাত আহিব যোন আহিবলগীয়া আছে. ওকে গাইস টাইম হৈছে 9:10 so বেছি টাইম হোৱা নাই মজাকে লাইটলুম ঘূৰি আহি পাম. and আমি তিনজন আহি আছো এতিয়া and weather বঢ়িয়া weather. কিমান দূৰ আছে বেছি দূৰ নাই 30 মান আছে ইয়াৰ পৰা বাইকখন চাহত থৈ লওঁ ফাৰ্ষ্ট এবে চাহে নাই Tidak kira habis tu kau dia. Moi dia Sjcam. Sigat? Oh secret cam. Hari kau nak gimana? Ah, hari ni sama mukan sah. Tu aja kau imu. Tahu kan? Wah. Nane dah hamil bu. Kok mari tu. Berapa ni nane berapa ni tu? Berapa ni tu? Alu 25 km আছে. Laitlum mana? Ene hetu aru thok mari se dehi na mane kiman kilometer. So guys আমি এতিয়া বৰাবিনি পৰা ওলাই দিছো আগত পেট্ৰল পাম্প চাও পেট্ৰল ভৰাব লাগে অলপ পেট্ৰল কমি আছে আমি শিলং পালো একচুয়ালি লাইটলুম শিলংৰ মেইন টাউনতে এটা লেফট সাইডে ৰাস্তা আছে হেপিনে যাব পাৰি কিন্তু আমি হেপিনে যাব লাগে মানে কিন্তু আমি এছাইডে আহিলো শিলং পিক পালে সো অলপ ঘুৰি মেলি যাব লাগিব এতিয়া একো নাই এতিয়া ঘুৰি মেলি যাম অলপ চালিয়া মজা জেগাত আহিবলো আজি Jadi ada letak mukhisu, sida view, ultimate. So Allah bakat se, hawa ultimate view ase akot. So Sjcam kau, oi, aku lalu kaya so, hoipo. Like Laitlum, oi Laitlum kya sila ando? Grand kiba asile le, saya mau koi dia so, kau kundu jaga jam. Ay tu jaga jam, dari gaya tu. Oh. सब एके माने दूध को हबी भाई सो আমি ইটা পালো ইটা হলো বাগা চাম ভিউ চাব যাও আলটিমেট ভিউ চাম ইটা তোমালোকক দেখাম ডাইরেক্ট মেইন ভিউ দেখাম ইটা
what a view, man, what a view. It's just lot khula asile itia bon hoi gol. But cool hei gol. Let lot how ultimate view hoise. Yes, ultimate. Broken, don't ever forget you're golden. I will find a light in your soul, I'll be there. Never leaving you in the darkness, even when you're out of focus. I will be the light in your life, you'll see it clear. I'll be your inspiration, 'cause I know that you'll do just what you're told. I'll be your temptation, 'cause I know that you'll make it on your own. So guys, Laitlum views বিলাক চাই আছো and মোৰ লগত কিবা মোৰ ব্লগ পাৰ্টনাৰ কিস্তি Hi guys. কেনে লাগিছে হেৰি কৈ দে ভালকে It's awesome place. You should try it. बहुत धुनिया जगह है and it's like the second heaven. and Sjcam boy hello মজা প্লেস মজা চাই লব পাৰে সব কালে গোৱা দেখাইছো সবে ইয়াতে সব দেখাইছো মজাকে বুজা প্লেস সো আমি একদম হুডু গুৱাহাটী পা এটা দগি আনিছো দেখাইছো কুত্তাটো আ ভাই and এটা মজা ভিউ দেখাব গৈছো আল্টিমেট ভিউ গিম্বলটো ঠিক কৰি লওঁ নেক্সট এটা প্ৰব্লেম হয় হাইটো মিলাওঁতে মানে একচুৱেলি ইমান ইউজ কৰা নহয় ন চ' ইউজ কৰিব লাগিব লাহে লাহে চ' পাৰফেক্ট হৈ যাম লাহে ধীৰে এনজয় কৰিছে ভিউ এনজয় কৰিছে তোমালোকে আহিবা এনেকৈ এনজয় কৰিবা বহিখিনি এণ্ড ভইচটো অলপ ফাটা আহি পায় কাৰণ যোনটো মানে ইণ্টাৰনেল মাইক থাকে ন ফোনৰ এইটো এনেও ফাটা আহে এক্সটাৰ্নেল লগালে অলপ ভাল আহিব চ' একো নাই চলি যাব বৰ্তমানলৈকে ভিউ চাই চাই পুৰা ভাগৰ লাগি গৈছে বহুত খোজকাঢ়িছোঁ আমি এতিয়া কিবা খাব লাগে খাই বৈ যাব লাগে Return to home, home sweet home. সব ফালে কুঁৱলী পুৰা আল্টিমেট ভিউ কুঁৱলী ই পাগল হৈ গ'ল ভিউ চাই পাগল এটি দুটা কিন্তু পাৰিছে কিন্তু মই হ'লে ন ইমান ঠাণ্ডাত এনেকা চাৰ্ট এইটো কি বুলি কয় নাজানো কি কয় নাম অফ ফ্ৰক ঠিকে আছে আপ চলজাৰ ফ্ৰক জবি হোক ইমান ঠাণ্ডাত নোৱাৰি আৰু মই নোৱাৰো চাৰ্টটো তলত ঠিকে আছে ফকটো একেবাৰে নোৱাৰি কিন্তু দেই মই সেইকাৰণে বিন্দাছ আহিছোঁ বিন্দাছ আমাৰ অলপ প্ৰথমতে দিগদাৰ হ'ল উল্টা পুল্টা হ'ল মানে য'ত গুগল মেপত চাৰ্চ কৰোঁতে লাইটলুম চাৰ্চ কৰোঁতে বেলেগ পিনে লৈ গুচি গ'লগৈ আগৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব ইউটিউব চেনেল আছে জানো নাই দেখোন ইউটিউব চেনেল খুলিম আজি খুলিকে খোলা আগত মুতটো কৈ দিয়া প্ৰমোট I'm কৰে newcomer, please ওকে support me. তোমাৰো কৈবা কৈ দিয়া তুমি কৈ দিয়া নামটো কৈ দিয়া চেনেলটোৰ নাম ৰাইডাৰ জ্যোতিষ জ্যোতিষ সাবস্ক্ৰাইব কৰি দিব হা গাইস ওকে আৰু চাব সবে ওকে নতুন বঢ়িয়া ভিডিঅ' দিম মজা মোৰ চেনেলৰ নাম ক্ৰিষ্টি এক্সপ্লৰিং নেচাৰ তোৰ চেনেল খোলাই নাই ন খুলিবিহে আজি হে আজি হ'ব দে। আমি ষ্টিল নাই সাবস্ক্ৰাইব কৰিব কৈছো দে এতিয়া খুলি দিবি গৈ কিনি ইয়াতে খুলিম সাবস্ক্ৰাইব কৰি দিব সবাই মজা একদিনত হাজাৰ ছাবস্ক্ৰাইবাৰ এক্সপ্লৰিং নেচাৰ বুলি ৰিমেম্বাৰ গাইস ওকে কৈ দে একবাৰ তয়ো এই যে মুটি আছে কেনে ঠাই নাই এক সেকেন্ড ঐ কৰিছে ৰাস্তা নেদেখা লিখা গৈছে কোনফালে যাম কোনফালে নাযাম লিখা গৈছে একো দেখাই নাপায় কোনফালে আহিছিলোঁ নিজে পাহৰি থাকিলোঁ এতিয়া এফালে হয় চাগে এই কুকুৰাও এটা আছে So guys, আমি এতিয়া ইয়াৰ পৰা ওলাই দিওঁ এণ্ড টাইম কিমান হ'ল 5:30 প্লাছ হ'ল ন 5:45 মান হ'ল বহুত ঠাণ্ডা ইয়াত ই পাৰিছে কিন্তু আহিব
ये ঠাণ্ডা তেনেকৈ part of you man part of you oh বহুত ঠাণ্ডা so কোহলি দেখিছে কেনা কোহলি একো ধৰিবই নাই আগফালে পাৰি ইমান বেছি দূৰ লাগে নাই অলপ পাৰি আহি যা ভাই এণ্ড গাইজ ভিডিঅ'বোৰ আগতকৈ ভালকৈ ট্ৰাই কৰি আছোঁ এণ্ড ভাল হৈছে চাগে আগতকৈ চ' আৰু ভালকৈ ট্ৰাই কৰিম তোমালোকে ছাপোৰ্ট ৰাখিবা চ' ভাল লাগিব ছাপোৰ্ট কৰিলে চবেই চ' এতিয়া এটা শ্বহীদ হচোন মানে চোনখিনি চব এৰুৱাই লওঁ চোন লৈ বেয়া খাবলৈ মাথাত ধৰি যাব চোন লৈ খালে শ্বিলং পালোঁ এতিয়া তামোল চামোল খাই লৈ বিন্দাছ যাব লাগে এতিয়া মজা চ' গাইজ গুৱাহাটী পালোঁ মানে জাষ্ট ঘৰ পালোঁ আৰু চ' চবকে বাই বাই দিলোঁ এণ্ড তাত গৈ বহুত ভাল লাগিলে ত' তোমালোকে যাবা মানে যোনে যোৱা নাই চবে বহুতেতো গৈছে ন চ' যোনে যোৱা নাই যাবা গৈ ভাল লাগিব চ' ভিডিঅ'টো ইমানেই বাই বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম